এতিয়া আগবঢ়াইছোঁ এবিধ বিশেষ জলপান, বৰা চাউলৰ পৰা প্ৰস্তুত কৰা দেউৰীসকলৰ লোকখাদ্য চেৱাম। মনোৰম সংস্কৃতিৰে ভৰপূৰ অসমৰ আৰু অৰুণাচলৰ বিভিন্ন প্ৰান্তত ইতিহাসে দক্ষিণ পোৱা কালৰ পৰা বাস কৰি অহা দেউৰীসকলৰ খাদ্যাভ্যাসত কিছু বিশেষত্ব থকা দেখা যায়। এবিধ দেউৰী লোকখাদ্য বৰা চাউলখিনি এটা ৰাতি পানীত তিয়াই থৈছিলোঁ। এতিয়া টুকি লৈছোঁ এটা খৰাহী, এখন মাৰ্কিন কাপোৰ ধুই মাৰকাঢ়ি পাতল এখন লৈছোঁ। এটা ভাপচুত পানী উতলাই কাপোৰখন পাৰি ভাপত দিম চাউলখিনি। চেৱামক বনাবৰ কাৰণে এটা ভাপচু লৈছোঁ, জুইত দিছোঁ, ইয়াত পানী দিছোঁ, পানীখিনি উতলি আহিছে। ইয়াত এতিয়া মাৰকাঢ়ি থোৱা পাতল মাৰ্কিন কাপোৰখন বহুৱাই দিলোঁ। এতিয়া ধুই কোমলাই টুকি থোৱা চাউলখিনি ইয়াত বহাই দিম। অলপ এনেকৈ বহলাই দিব লাগিব। ইয়াত চাউলখিনি বহাই দিয়া হ'ল। মই এক কেজি চাউল লৈছোঁ। ইয়াত এতিয়া কাপোৰখন চাৰিওফালৰ পৰা লাহেকৈ ওপৰত দি এখন ঢাকোন দি থৈ দিম আৰু তলত জুই দি থাকিম। ভাপচুত দিয়া চেৱামক আমি এতিয়া দাঙি চাম। দাঙি চাইছোঁ কাষেদি ভাপটো ওলাই গৈছে, সেইকাৰণে এতিয়া কাপোৰখন দাঙিম। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰেগৈ। এয়া বৰ ধুনীয়াকৈ ভাপত হৈ আছে। এখন প্লেটত ভাপচুৰ পৰা উঠাই আনিলোঁ, আনি এতিয়া মেলি দিম। বৰ ধুনীয়াকৈ হৈ গৈছে এটা এটা জৰজৰীয়া, অতি সোৱাদ ভৰা। মই এতিয়া দৈৰ সৈতে পৰিৱেশন কৰিম।